Hello everyone, welcome to the Knowledge Hub. আজি পুনৰ আপোনাৰ কাৰণে আন এটি ইম্পৰ্টেণ্ট জবৰ আপডেট লৈছোঁ আৰু এই আপডেটত কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোখিনি আমি সবিশেষ এই ভিডিঅ'ত গম পাম। চ' মই অলৰেডি ক'লোঁ যে এপ্লাইটো আহিছে IOCL ফালৰ পৰা মানে ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা আৰু এই ভেকেঞ্চিকেইটা অনলি ফৰ আছাম কেণ্ডিডেটসকলৰ কাৰণে হ'ব। গতিকে যদি আপোনালোকৰ অসমৰ পৰা হয় চ' এই ভিডিঅ'টো আপোনালোকে ভালকৈ চাওক, আপোনালোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট আৰু দৰকাৰী হয়। চ' আহক দেৰি নকৰি আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' মই অলৰেডি কৈছোঁ এপ্লাইটো আহিছে IOCL ফালৰ পৰা, য'ত থাকিব 336টা এপ্ৰেণ্টাইজ ভেকেঞ্চি আৰু নেম অফ দ্য অৰ্গেনাইজেশ্যন মই অলৰেডি ক'লোঁ ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড, মানে অসমত থকা যিকেইটা ইম্পৰ্টেণ্ট ৰিফাইনেৰী আছে সেই সকলোকেইটা ৰিফাইনেৰীৰ কাৰণে এই পষ্টকেইটা আহিছে এক্সেপ্ট ফৰ নুমলীগড় ৰিফাইনেৰী। তাৰ বাদ বাকী তিনিটা ৰিফাইনেৰীৰ কাৰণে এই জবকেইটা আহিছে। চ' অৰ্গেনাইজেশ্যন নেম ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড, নেম অফ দ্য পষ্ট দিয়া হৈ আছে আপোনালোকৰ 336টা পোষ্ট আছে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে 10 পাছ যদি আছে তথাপি এপ্লাই কৰিব পাৰিব, ITI পাছ হ'লেও পাৰিব। চ' ডোণ্ট ৱাৰি, আপোনালোকৰ কাৰণে এইখিনি দিয়া হৈ আছে। তাৰপাছত জব টাইপ আপোনালোকৰ চেণ্ট্ৰেল গভ যদি হয়তো আছামৰ কাৰণে হয়। এপ্লাই মোডটো অনলাইন হ'ব, অফলাইনৰ কোনো সুবিধা নাই, টোটেলি অনলাইন হ'ব। নেম অফ দ্য পষ্ট এপ্ৰেণ্টাইজ পষ্ট হয়। চ' ষ্টিপেণ্ড যদি আপুনি কথা মানে আপোনালোকৰ চেলাৰী কেনেকুৱা হ'ব, তো এজ পাৰ দ্য এপ্ৰেণ্টাইজ এক্ট অফ 1961 বা 73 আপোনালোকৰ মিনিমাম ধৰি লওক 25 পৰা 30,000লৈকে মান্থলি পাব। তাৰ ওপৰতে পাৰ্টিচিপেটিং ৰিফাইনেৰী এণ্ড টোটেল ভেকেঞ্চি চাওক, মই অলৰেডি কৈছোঁ নুমলীগড় বাদ দি পেলাই 3টা ৰিফাইনেৰীৰ কাৰণে পষ্টকেইটা আহিছে। চ' ডিব্ৰুগড় ৰিফাইনেৰীৰ কাৰণে 112টা ছিট আছে, গুৱাহাটী ৰিফাইনেৰীৰ কাৰণে 82টা ছিট আছে আৰু বঙাইগাঁও ৰিফাইনেৰীৰ কাৰণে 142টা ছিট ইয়াত দিয়া হৈ আছে। তাৰপৰা কি লিখা হৈ আছে, পজিশ্যন আৰ এভেইলেবল ইন দ্য ফলোয়িং ট্ৰেডছ উইথ ভেৰিং ছিট কাউণ্টছ পাৰ ৰিফাইনেৰী। গতিকে এবাৰ চাই লওঁ, ট্ৰেড এপ্ৰেণ্টাইজ এটেণ্ডেণ্ট অপাৰেটৰ, তাৰ কাৰণে আপোনাৰ কেমিকেল প্লাণ্টৰ কাৰণে BSc লাগিব, মেথছ ফিজিক্স এণ্ড কেমিষ্ট্ৰি বা ইণ্ডাষ্ট্ৰিয়েল কেমিষ্ট্ৰি। তাত ছেকেণ্ড দিয়া হৈ আছে ট্ৰেড এপ্ৰেণ্টাইজ ফিটাৰৰ কাৰণে মেট্ৰিক পাছ হ'ব লাগিব উইথ ITI ইন ফিটাৰ ট্ৰেড। দেন আপোনালোকৰ আছে ট্ৰেড এপ্ৰেণ্টাইজ বইলাৰ, য'ত থাকিব আপোনালোকৰ BSc মেথছ ফিজিক্স এণ্ড কেমিষ্ট্ৰি। তাৰপিছত আপোনালোকৰ টেকনিচিয়ান এপ্ৰেণ্টাইজৰ কাৰণে আছে ডিপ্ল'মা ইন কেমিকেল, মেকানিকেল, ইলেক্ট্ৰিকেল বা ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিঙত হ'ব লাগিব। দেন ট্ৰেড এপ্ৰেণ্টাইজ ছেক্ৰেটেৰিয়েল এছিষ্টেণ্ট, তাত আপোনালোকৰ BA BSc বা BCom যিকোনো ষ্ট্ৰীমৰ পৰা হ'লে আপোনালোকে ইজিলি এপ্লাই কৰিব পাৰিব। দেন ট্ৰেড এপ্ৰেণ্টাইজ একাউণ্টেণ্টৰ কাৰণে BCom হ'ব লাগিব। ট্ৰেড এপ্ৰেণ্টাইজ ডাটা এণ্ট্ৰি অপাৰেটৰ কাৰণে ক্লাছ আপোনালোকৰ 12 পাছ কৰি হ'ল, ফ্ৰেছ অৰ স্কিল চাৰ্টিফাইড হোল্ডাৰ। ফ্ৰেছো হ'ব পাৰিব, ফ্ৰেছ হ'লেও পাৰিব, স্কিল যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া আকৌ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব। যদি আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন মিনিমাম 50% আছে, মানে জেনেৰেল কেটেগৰীৰ কাৰণে 50% ৰখা হৈছে, তাৰ লগতে ST SC বা PWBD সকলৰ কাৰণে 45% ৰখা হৈছে। মাষ্ট হেভ পাছড ইন কোৱালিফাইং এক্সাম এজ পাৰ ৰেগুলাৰ ফুল টাইম ষ্টুডেণ্ট, আপোনালোকে ৰেগুলাৰ হ'ব লাগিব, ডিষ্টেঞ্চৰ পৰা হ'লে নহ'ব। দেন আপোনালোকৰ ITI ডিপ্ল'মা বা ডিগ্ৰী ইন স্পেচিফাইড ব্ৰাঞ্চ ছাবজেক্ট অনলি। গতিকে ITI লাগিব, ডিপ্ল'মা ডিগ্ৰী যিকেইটা বস্তুৰ কাৰণে যেনেকুৱা ধৰণৰ অৰ্হতা বিচাৰিছে তেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন যদি আপোনালোকৰ হাতত আছে আপোনালোকে ইয়াত ইজিলি এপ্লাই কৰিব পাৰিব। গতিকে ডাঙৰ সুবিধাৰ সুযোগ আহিছে, ইজিলি আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব যদি আপোনালোকৰ কোৱালিফিকেশ্যনটো মেটচ কৰে। দেন ইয়াৰ কাৰণে আপোনালোকৰ মিনিমাম এজ ক্ৰাইটেৰিয়া কিছুমান ৰখা হৈছে। মিনিমাম ৰখা হৈছে 18 বছৰ আৰু মেক্সিমাম দিয়া হৈছে 24 ইয়াৰ্ছ জেনেৰেল আৰু EWSৰ কাৰণে। তাৰ সলনি আপোনালোকৰ যদি ST SC থাকে তে এজ ৰিলেকশ্যন দিয়া হৈ আছে। ST SCৰ কাৰণে 5 বছৰ, OBC NCL মানে নন ক্ৰিমিনেলৰ কাৰণে 3 বছৰ, PWBDৰ কাৰণে 10 ইয়াৰ্ছ দিয়া হৈছে। আৰু চিলেকশ্যন মডটো কেনেকুৱা হ'ব, ইয়াত কোনো ধৰণৰ এক্সাম নহয়, পিয়ৰলি মেৰিট বেচিছত আপোনালোকৰ জবটো দিয়া হ'ব। চাওক লিখা হৈ আছে চিলেকশ্যন বেছড অন দ্য পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন দ্য কোৱালিফাইং এক্সামিনেশ্যন। গতিকে যিখিনি আপোনালোকৰ অৰ্হতা বিচাৰিছে যদি তাত আপোনালোকৰ মাৰ্কছ বা পাৰ্চেণ্টেজখিনি খুবেই ভাল তেতিয়া আপোনালোকক সেই বেছত চিলেকশ্যন কৰা হ'ব। দেন প্ৰিফাৰেঞ্চ ফৰ দ্য ফাৰ্ষ্ট টাইম এপ্ৰেণ্টাইজশ্বিপ এপ্লিকেণ্ট, যদি কোনোবা ষ্টুডেণ্ট আছে যিয়ে নেকি ৰিচেণ্টলি ফ্ৰেছ আউট হয় আৰু নতুনকৈ এপ্লাই কৰিব গৈছে এপ্ৰেণ্টাইজ পষ্টৰ কাৰণে, সিহঁতক বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ব। তাৰপাছত শ্বৰ্ট লিষ্টেড কেণ্ডিডেট উইল বি কল ফৰ ডকুমেণ্ট ভেৰিফিকেশ্যন। যদি আপোনালোকক শ্বৰ্ট লিষ্ট কৰা হয় দেন আপোনালোকৰ ইয়াত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মানে DBৰ কাৰণে আপোনালোকক মাতি নিয়া হ'ব। এতিয়া মই আহোঁ ইয়াৰ ষ্টেপকেইটা, আপোনালোকে এপ্লাইটো কেনেকুৱা ধৰণৰ কৰিব। চাওক ষ্টেপ 1ত দিয়া আছে ৰেজিষ্টাৰ অন NAPS বা নেটছ পৰ্টেল, নেশ্যনেল এপ্ৰেণ্টাইজশ্বিপ ট্ৰেড আছে, তাত আপোনালোকে গৈ পেলাই ইজিলি এপ্লাই কৰিব পাৰিব। প্ৰথমতে কি হৈছে ফৰ ট্ৰেড এপ্ৰেণ্টাইজশ্বিপ কোড কিছুমান দিয়া হৈ আছে 101, 102, 103, 108, 9, 10, 11। গতিকে এইকেইটা পষ্টৰ কাৰণে আপোনালোকে যদি ট্ৰেড এপ্ৰেণ্টাইজত আপোনালোকে এপ্লাই কৰে তেনে আপোনালোকে এই কোডকেইটা ৰেজিষ্টাৰ কৰাৰ সময়তে আপোনাৰ NAPS পৰ্টেলত গৈ পেলাই এই কোডকেইটা ইউজ কৰিব লাগিব। apprenticeshipindia.gov.in গৈ পেলাই আপোনালোকে প্ৰথমতে ফাৰ্ষ্ট ষ্টেপটো কমপ্লিট কৰিব লাগিব, তেতিয়াহে আপোনালোকে ছেকেণ্ড ষ্টেপত গৈ পেলাই ছেকেণ্ড ষ্টেপটো আপোনালোকে ফ'ল' আপ কৰিব পাৰিব। তাৰপাছত আহোঁ যদি টেকনিচিয়ান এপ্ৰেণ্টিছশ্বিপত আছে তেতিয়া আপোনালোকৰ কোড দিয়া হৈছে 104, 105, 106 আৰু 107। এইটো আপোনালোকে নেটছ পৰ্টেলত কৰিব লাগিব। প্ৰথমটো আছিলে NAPA আৰু ছেকেণ্ডটো হ'ব নেটছ। যদি পষ্ট ৱাইজ যিকেইটা আছে তেনেকৈ আপোনালোকে গৈ পেলাই আপোনালোকে 1 by 1 কৰি ল'ব লাগিব। যদি ট্ৰেড এপ্ৰেণ্টাইজ আছে তেন্তে আপোনালোকে নেপছত যাব, যদি টেকনিকেল এপ্ৰেণ্টাইজ আছে তেনে আপোনালোকে নেক্সট যাব, যেনে next.education.gov.in এইটো ৱেবছাইটত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব। ডোণ্ট ৱাৰি, মই ইয়াৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তাতো আপোনালোকে ইজিলি ফ'ল' কৰি ল'ব পাৰিব।
সো তারপর স্টেপ 2 আহো এইখিনি কৰাৰ পিছত আপোনালোকে এপ্লাই কৰিব লাগিব IOCL অফিচিয়েল পোৰ্টেলত ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন লিমিটেডৰ অফিচিয়েল পোৰ্টেলত গৈ পেলাই আপোনালোকে কমপ্লিট দ্য এপ্লিকেশ্যন অন এইটো যিটো লিংক এড্ৰেছ দি আছে এই এড্ৰেছ গৈ পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব 28 নৱেম্বৰৰ পৰা আৰম্ভ হৈছে 18 ডিচেম্বৰলৈকে ইয়াৰ সময়সীমা আছে মানে যোৱাকালিৰ পৰা আৰম্ভ হৈছে আৰু 18 ডিচেম্বৰলৈকে আপোনালোকে ইয়াৰ সময়সীমাটো পাব গতিকে বেছি সময় নাই যিমান জলদি পাৰে ইমান জলদি এপ্লাই কৰি ল'ব তাত কি লাগিছে দুটা ষ্টেপ আপোনালোকে মেণ্ডেটৰী ফলো কৰিব লাগিবই যদি ইনকমপ্লিট এটা ষ্টেজত হৈ থাকে তেতিয়া আপোনালোকৰ ফৰ্মটো ৰিজেক্ট কৰি দিয়া হ'ব এতিয়া ইয়াৰ ডেটখিনি বিষয়ে মই অলৰেডি ক'লোঁ ইয়াৰ যোৱাকালিৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে মানে 28 নৱেম্বৰৰ পৰা আৰম্ভ হৈ গ'ল আৰু ইয়াৰ সময়সীমাৰ লাষ্ট ডেট দিয়া হৈ আছে 18 ডিচেম্বৰ 2025 আপোনালোকক 5টালৈকে সন্ধিয়া 5টালৈকে সময়সীমাটো পাই যাব এতিয়া হয় ইম্পৰ্টেণ্ট লিংকখিনি চাওক ইয়াৰ অফিচিয়েল এডভাৰটাইজমেণ্টটো এপ্লাই অনলাইনৰ এড্ৰেছখিনি অফিচিয়েল ৱেবছাইট সকলোখিনি মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম তাতো আপোনালোকে এবাৰ গৈ পেলাই চেক আউট কৰি ল'ব পাৰিব আপোনালোকে ইজি হ'ব তাৰ লগতে আপোনালোকে মোৰ হোৱাটছআপ চেনেলটো এবাৰ ফ'ল' কৰি ৰাখক যাতে আপোনালোকৰ এনেকুৱা ধৰণৰ আপডেটখিনি ইজিলি আগতীয়াকৈ পাই থাকিব পাৰে চ' এইখিনি আছিল আজিৰ ভিডিঅ'টো যদি ভিডিঅ' ভাল পাইছে আমাৰ ওচৰত লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি পেলাইহে যাব